আধি গৈছিলেহে মই আহিছিলোঁ জন্ম এনেও পেটলা মানুহৰ বেছি গৰম ন কথাষাৰ মোক শুনিছ নেকি বাৰু বৰ ভাল পাইছে মোবাইলতে পেলাইছে বিনোদ কামানটো দে চুপ পানী দিলেই মাৰ বাগৰিত যে আছে দে মখনাটো দে পগলাটো দে চলাই দে কয় দে মই এবাৰ খালি ফোনমনিত চুই চাম সি নাথাকিলে তাৰ হাতীটো চলাব পাৰিব না বেলেগে পগলাটো নাথাকিলে পোৱালিটোত কেলা উঠাই দিয়ে ওপৰত তলে তলে কেলা কোবাই কোবাই আহি থাকে